হে দোস্ত, কি খবর আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে, ময়ো ভালে আছো। পোনপ্ৰথমে সমগ্ৰ বিশ্বৰ মাতৃ দিৱসৰ আন্তৰিক শুভেচ্ছা মোক জ্ঞাপন কৰিলোঁ। আজি হ'ল মাতৃ দিৱস, যাক ইংৰাজীত কোৱা হয় মাদাৰ্ছ ডে। সেই উপলক্ষে মই দুটামান কথা ক'ম, মানে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, দুটা কথা কৈয়ে মোৰ ভিডিঅ'টো মানে সমাপ্ত কৰিম। যদি এই দুটা কথা শুনি ভাল লাগে, এটা লাইক কৰি দিব আৰু বন্ধুৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু নেকি যিসকলে নেকি মোৰ ভিডিঅ'টো আজি ফাৰ্ষ্ট টাইম চাই আছে, সেইসকল বন্ধুৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়ালৈকে আজি এই ভিডিঅ'টো আৰম্ভ কৰি দিব। মাতৃ দিৱস হ'ল মাতৃসকলক মৰম শ্ৰদ্ধা ভালপোৱাৰ এটা দিন, যিয়ে নেকি পোনপ্ৰথমবাৰৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰত 1908 চনত এই মাতৃ দিৱসটো পালন কৰা হৈছিলে। আৰু তেতিয়াৰ পৰাই সেই মাতৃ দিৱসটো পালন কৰা হৈ আছে আৰু প্ৰতি বছৰে বছৰে 8 মে তাৰিখে এই মাতৃ দিৱসটো পালন কৰা হয়। সেই 8 মে তাৰিখত মাতৃসকলক মৰম ভালপোৱা শ্ৰদ্ধা কৰিব লাগে। আৰু আমি যদি ক'ৰবাত ফুৰিবলৈ হওক বা বাহিৰত পৰিবলৈ হওক বা ভ্ৰমণ কৰিবলৈ হওক যদি আমি যাওঁ, তেতিয়াহ'লে মাকৰ পৰা আশীৰ্বাদ মৰম লৈ যাব লাগে। মাকৰ অলপ মৰমৰ কাৰণে লাইফটো ছাকচেছ হৈ যাব পাৰে। বাৰুকৈ এটা কথা বৰকৈ মনত পৰিছে, যেতিয়া নেকি মই ক্লাছ 5-10 পঢ়িছিলোঁ, তেতিয়া ফকৰা যোজনা আহিছিলে পৰীক্ষা এক্সামত। কি আহিছিলে যে, আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন। সকলোৱে পাইছে চাগে, যে আইৰ সমান হ'ব কোন, অৰ্থাৎ মাকৰ সমান কোনো মৰম ভালপোৱা দিব নোৱাৰে। আৰু নৈ যে আছে, নৈৰ সমান বব কোন, সেই নৈৰ সমান পানী কোনেও বব নোৱাৰে। সেয়ে সকলো মাতৃক যাতে সকলোৱে মৰম শ্ৰদ্ধা ভালপোৱা দিয়ে, তাকে কামনা কৰিছোঁ। তো আজিলৈ আহিছোঁ।